নমস্কাৰ চাৰ্ৱেদসকল ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে এটা বেয়া খবৰ আছে হয় ছাৰ বেদসকল ৰাষ্ট্ৰীয় ৰাজ্যিক বঁটা প্ৰাপ্ত কৃতি শিক্ষকৰ বৃদ্ধি নহয় চাকৰিকাল ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পুৰস্কাৰপ্ৰাপ্ত কৃতি শিক্ষকসকলৰ বাবে দুখবৰ এতিয়াৰে পৰা বঁটা প্ৰাপ্ত কৃতি শিক্ষক হ'লেও অৱহৰৰ পাছত তেওঁলোকৰ চাকৰিকাল বৃদ্ধি নাপায় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক নিৰ্দেশনাৰ পাছত ৰাজ্যৰ বিদ্যালয় শিক্ষা বিভাগে এই পত্ৰখনৰ জৰিয়তে কৃত্ৰি শিক্ষকৰ চাকৰিকাল বৃদ্ধিৰ প্ৰক্ৰিয়া স্থগিত ৰখাৰ কথা ঘোষণা কৰে শোণিতপুৰৰ এগৰাকী বঁটা প্ৰাপ্ত অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীক কেন্দ্ৰ কৰি তৰা এটা গোচৰত এই নিৰ্দেশনা জাৰি কৰিছে ন্যায়ালয়ে উল্লেখযোগ্য যে শোণিতপুৰ জিলাৰ চি এন এছ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ৰাষ্ট্ৰীয় বঁটা প্ৰাপ্ত কৃতি শিক্ষয়িত্ৰী মিনাক্ষী গোস্বামীৰ অৱসৰৰ পাছত চাকৰিৰ কাৰ্যকাল বৃদ্ধি পাইছিল তেওঁ অৱসৰৰ সময়ত বিদ্যালয়খনৰ অধ্যক্ষৰ পদত আছিল ৰাজ্যৰ বিদ্যালয় শিক্ষা বিভাগে দুহেজাৰ তেইছ বৰ্ষৰ ঊনৈছ জুনত এক নিৰ্দেশনাৰ জৰিয়তে অৱসৰপ্ৰাপ্ত কৃতি শিক্ষয়িত্ৰীগৰাকীৰ কাৰ্যকাল বৃদ্ধি কৰিছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত তেওঁ বিদ্যালয়খনৰ অধ্যক্ষৰ পদতে আছিল তাৰ পাছতে বিষয়টোক লৈ মাধ্যমিক শিক্ষক কৰ্মচাৰী সন্থাই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল সংস্থাটোৰ অভিযোগৰ ভিত্তিত উচ্চ ন্যায়ালয়ত ওৱান ছিক্স জিৰ' থ্ৰী অব্লিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নম্বৰত এটা লেখ আবেদন গোচৰ ৰুজু হৈছিল সেই গোচৰৰ দীঘলীয়া শুনানিৰ পাছত যোৱা মাৰ্চ মাহত উচ্চ ন্যায়ালয়ে শিক্ষক সংস্থাটোৰ পক্ষে নিৰ্দেশনা প্ৰদান কৰে এই নিৰ্দেশনা অনুসৰি এতিয়াৰে পৰা অৱহাৰৰ পাছত ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক বঁটা প্ৰাপ্ত কৃতি শিক্ষকৰ কাৰ্যকাল বৃদ্ধি নহয় ন্যায়ালয়ে পৰৱৰ্তী নিৰ্দেশনা নিদিয়ালৈকে বিদ্যালয় শিক্ষা বিভাগে কৃতি শিক্ষকৰ পুনৰ নিযুক্তিৰ যি পদক্ষেপ সেয়া স্থগিত ৰখাৰ নিৰ্দেশনা দিয়ে ফলত এতিয়াৰে পৰা শিক্ষা বিভাগৰ দুহেজাৰ বাইছ চনৰ নীতি নিৰ্দেশনা অনুসৰি এনেধৰণৰ পুৰস্কাৰপ্ৰাপ্ত কৃত শিক্ষকৰ পুনৰ নিযুক্তি সম্পূৰ্ণ হ'ব উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি ৰাজ্যৰ বিদ্যালয় শিক্ষা বিভাগে এই নিৰ্দেশনা জাৰি কৰিছে গতিকে ছাৰ্বল এয়া নিশ্চয় ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে এফালে ভাল খবৰো হয় আন একফালে বেয়া খবৰো হয় গতিকে এই ভিডিঅ'টোৰ ওপৰত আপোনালোকৰ মতামতকৈ অনুগ্ৰহ কৰি জনাই দিব আৰু লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা স্বৰ্ভসকলে পৰৱৰ্তী সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ জয় অসম